আজিৰ ভিডিঅ'টোত মই বিহুৰ নাচনীসকলে ৰিহাখন কেনেদৰে খুব টাইটকৈ ফিটিং কৰি পিন্ধিব পাৰে বা সহজে বেলেগৰ সহায় নোলোৱাকৈ পিন্ধিব পাৰিব সেই বিষয়ত ভিডিঅ'টো বনোৱা হৈছে। আৰু এইখিনিতে এটা কথা কৈ থওঁ যে মই ইয়াত যিখন ৰিহা পিন্ধি দেখুৱাম সেইখন নাচনী ৰিহা নহয়, যিখন বিহু নাচোঁতে বা প্ৰতিযোগিতামূলক তেনেকুৱা ধৰণৰ প্ৰগ্ৰামত নাচিব গ'লে পিন্ধে, নাচনী ৰিহা বুলি কয় যিখনক, সেইখন ৰিহা মোৰ ওচৰত বৰ্তমান নাছিলে, সেইকাৰণে মই এখন বেলেগ ৰিহাকে পিন্ধি দেখুৱাইছোঁ। আশা কৰিছোঁ ভিডিঅ'টো ভালদৰে চাব। মই যিখিনি টেকনিক ইউজ কৰি পিন্ধিছোঁ সেইখিনি টেকনিক ইউজ কৰিয়ে আপুনি নাচনী ৰিহাখনো পিন্ধিব আৰু তেতিয়া দেখিব খুব ধুনীয়াকৈ ফিটিং কৰি পিন্ধা যাব, কাৰো সহায়ো লোৱা নহ'ব, খুব ধুনীয়াকৈ পিন্ধা হৈ যাব। গতিকে ভিডিঅ'টো শেষলৈকে চাব। প্ৰথমতে মেখেলাখনলৈ আহিছোঁ। মেখেলাখন পিন্ধোতে গুৰুত্ব দিব লাগিব যে পুতলটোৰ ওপৰত, যিহেতু মুগাৰ মেখেলাখনৰ মানে প্ৰস্থটো খুব বেছি কম থাকে আৰু দুটা ভাজতে খুব ধুনীয়াকৈ মেখেলাখন পিন্ধা হৈ যায় আৰু ইয়াত কমফৰ্টেবলৰ কথাও আছে, যিহেতু ডান্স কৰাৰ কথা আছে। আৰু তেনেদৰে মেখেলাখন পিন্ধি চাৰিওফালে খুব ধুনীয়াকৈ খুচি দি পিন্ধিবলৈ ট্ৰাই কৰিব লাগিব। তাৰ পাছত চাদৰখনৰ কথা আহিলে, চাদৰখন মই আগতেও কৈছোঁ এখন নাচনী ৰিহা নহয়, নাচনী ৰিহাখন হ'লে বেছি ভাল হয়। বৰ্তমান মোৰ ওচৰত নাছিলে, সেইকাৰণে মই এইখনতেই মই দেখুৱাইছোঁ। প্ৰথমতে এনেদৰে জোখটো চাই ল'ব, মানে চাদৰখনত ভাঁজকেইটা আগতীয়াকৈ দি লৈ জোখটো চাই ল'ব। আৰু যিহেতু নাচনী ৰিহাখন খুব ছফ্ট হয় আৰু মানে তাৰ প্ৰস্থটো কম থাকে কিন্তু দীঘলটো খুব বেছি থাকে, সেইকাৰণে সেইখন ৰিহা পিন্ধিবলৈ বেছি ভাল হয়, মানে সুবিধাজনক। সেইখন ৰিহা পালে মই নিশ্চয় দেখুৱাম আগলৈ। এইখন ৰিহা যিহেতু প্ৰস্থটো অকণমান বেছি কিন্তু মানে দীঘলটো অকণমান কম বাৰু হয়। যিয়েই নহওক এনেদৰে খুব আগৰ ফালৰ পৰা টাইটকৈ এনেকৈ এপাক ঘূৰাই আনি যেনেকৈ ভাঁজ দি দেখুৱাইছোঁ তেনেকৈ ভাঁজটোত পিন এটা মাৰি সেইখিনি ঘঁহি দিব। আৰু এটা কথা মনত ৰাখিব লাগিব, যিহেতু মানে বিহু নাচোঁতে পেট উলিওৱা নহয় আৰু সেইকাৰণে খুব ধুনীয়াকৈ সেইখিনি কাভাৰ আপ কৰিব লাগিব। সন্মুখৰ ভাঁজকেইটা প্ৰথমতে ঠিক কৰি ল'ব লাগিব। বহুতে ভাজে ভাজে পিন মাৰে আৰু সেইটো নামাৰিলেও হৈ যায়। খুব ধুনীয়াকৈ মানে ভাঁজকেইটা আগতীয়াকৈ দি লৈ প্ৰেছ কৰি লৈ ল'ব পাৰে আৰু তেতিয়া ভাল লাগিব। পিছফালৰখিনিও ভাল কৰি ল'ব পাৰে। তাৰপাছত মই যিটো বুকত পিন মাৰিছিলোঁ সেই পিনটো প্ৰথমতে মাৰা পিনটো মই খুলি দিছোঁ। দিয়াৰ পাছত এটা পিন মাৰি মই ব্লাউজৰ সৈতে তলৰ ফালে আপুনি দেখিব পাৰিছে মই কোনখিনিত মাৰিছোঁ। আৰু সেইখিনি পিনটো মাৰিলে যিহেতু হালি জালি নাছিলেও আৰু পেটটো নোলায়ে বাৰু। তাৰপাছত আগৰ ভাঁজকেইটাও ঠিক কৰিলোঁ, একদম লাষ্টৰ ফালে ভাঁজটোৰ মাজত তেনেকৈ মই ব্লাউজৰ সৈতে পিন এটা মাৰিছোঁ। আৰু যিহেতু সেইখন খুলি নাহে বা কুচি নাখায় তেনেকুৱাকৈ মাৰিছোঁ। আৰু লাষ্টৰ ভাঁজটোতো এনেকৈ পিন মাৰি লৈছোঁ, নামাৰিলেও হৈ যায়, মাৰিলেও কথা নাই বাৰু। সেইখিনি মাৰি ল'লোঁ। এতিয়া খুব ধুনীয়াকৈ কভাৰ হ'ল আৰু কেতিয়াও পেট নোলায় আৰু খুব ধুনীয়া হৈ যায়। আৰু এতিয়া পিছফালৰ পৰা চাদৰখন খুব ধুনীয়াকৈ আঁচলটো আনিম আৰু বেছি টাইট কৰিব বিচাৰিলে এইখিনিত মই যিমানখিনি দেখুৱাইছোঁ পিছফালে এটা পিন মাৰিব পাৰে আৰু ইমানখিনিলৈ অনা হয়। মই আগতে কৈছোঁ এইখন ৰিহাৰ মানে দীঘলটো অলপ কম হয়, নাচনী ৰিহাখনৰ মানে খুব ধুনীয়া হয় লেংথটো। যিহেতু নাছিলে এইখিনি খুহি দিয়া হয়, মানে কুচি দিয়া হয়, সেইকাৰণে মই এনেকৈ কৰি দেখুৱাইছোঁ। আৰু যাতে খুলি নাযায় তাৰ কাৰণে এটা পিনো মাৰিছোঁ মই, আৰু সেইখিনিও কৰিব পাৰে। পিন এটা মাৰি ল'ব যাতে নাচোঁতে সেইটো খহি নপৰে, মানে ভাঁজটো খুলি নাযায়। আৰু এয়াই কমপ্লিট হৈ গ'ল। দেখিছে ইমান সহজত কাৰো সহায় নোলোৱাকৈ ইজিলি পিন্ধি দেখুৱাইছোঁ। আপুনি নাচনী ৰিহাখনো ছেইম ষ্টাইলত এনেকৈ পিন্ধিব আৰু খুব ধুনীয়া পাৰফেক্টলি ড্ৰেপ হৈ যাব আৰু কাৰো সহায়ৰ প্ৰয়োজন নহয়। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় জনাবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।